আজি মহাষষ্ঠী মহাষষ্ঠী উপলক্ষে ডিব্ৰুগড়ত প্ৰত্যেকটো পূজা মণ্ডপতে পুৱাৰে পৰা যথেষ্ট আয়োজন দেখা পোৱা গৈছে। প্ৰায়বিলাক পূজা মণ্ডপতে ইতিমধ্যে বেদীত প্ৰতিমা প্ৰতিষ্ঠা কৰিছে আৰু বৰ্তমান মই উপস্থিত আছোঁ ডিব্ৰুগড়ৰ মালিপতি পূজা মণ্ডপত। মই উপস্থিত আছোঁ আৰু মালিপতি পূজা মণ্ডপতে ইতিমধ্যে বেদীত যিহেতু দেৱী প্ৰতিষ্ঠা কৰিছে আৰু প্ৰায় সংখ্যক মণ্ডপতে দেখা পোৱা গৈছে ইতিমধ্যে পূজা অৰ্চনা আৰম্ভ হৈছে আৰু মালিপতি পূজা মণ্ডপত মই উপস্থিত হৈছোঁ এইবাৰ। আৰু মালিপতি যিটো পূজাৰ যিটো মণ্ডপ অতি সুন্দৰকৈ কেদাৰনাথ মন্দিৰৰ আৰ্হিত এই মণ্ডপটো এইবাৰ সজোৱা হৈছে, খুব সুন্দৰ হৈছে, আকৰ্ষণীয় হৈছে আৰু নিশ্চিতভাৱে আগন্তুক কেইটা দিনতে এই মালিপতিলৈ যথেষ্ট সংখ্যক ভক্তৰ সমাগম হ'ব, যথেষ্ট সংখ্যক ভক্ত আহিব কাৰণ ইয়াৰ যিটো মণ্ডপৰ যিটো আৰ্হি সেই আৰ্হিটোৱে যথেষ্ট আকৰ্ষণ কৰিছে। হাইলাখ কেদাৰনাথ মন্দিৰৰ যিটো আৰ্হি তেওঁলোকে নিৰ্মাণ কৰিছে, কেৱল বাহিৰতে নহয় ভিতৰৰ অংশতো এই মণ্ডপটো খুব চালে চকুৰা হৈছে। ইতিমধ্যে যিখিনি আধ্যাত্মিক কাম ষষ্ঠীৰ যিখিনি আধ্যাত্মিক কাম সেই আধ্যাত্মিক কামখিনি ইতিমধ্যে আৰম্ভ হৈছে, যিহেতু ইয়াত যিসকল পূজাৰী তেওঁলোকে ইতিমধ্যে কাম ইয়াৰ পূজাৰ কাম কাজবিলাক ইতিমধ্যে আৰম্ভ কৰি দিছে। আৰু দেখিছে এইটো সুন্দৰভাৱে মালিপতিত এবাৰ পূজা নিৰ্মাণ পূজাৰ এবাৰ আয়োজন কৰা হৈছে। কেদাৰনাথ মন্দিৰৰ আৰ্হিত ইয়াত পূজা কৰিছে, কমিটিৰ লোকসকল আছে। ইতিমধ্যে আপোনালোকৰ ষষ্ঠীৰ পূজা আৰম্ভ হৈ গৈছে? নাই, ষষ্ঠীৰ আমি আৰম্ভণি মানে যি আপোনাৰ তৈয়াৰী হৈ আছে সেইটো হৈ আছে। গধূলি ছটাৰ পৰা পূজা আৰম্ভ হ'ব আৰু কালি মহাসপ্তমী দিনাখন মাৰ ইয়াৰ প্ৰতিমাৰ পূজা আৰম্ভ হৈ যাব। কি ক'ব এবাৰ ভক্তৰ কিমান সমাগম হ'ব যেন পায় প্ৰত্যেকবাৰ তোমাৰ আপোনালোকৰ ইয়াত? আমাৰ বহুত সমাগম থাকে, আমি চাওঁ। কিন্তু এই বছৰ যি মানে পপুলাৰিটি আছে, আপোনালোক চবতকে আগত মই ধন্যবাদ কৰিম আমাৰ যিমান মিডিয়া কৰ্মী আছে যোনে এইটো কভাৰেজ কৰি মানে মানুহক গুৱাহাটী দিল্লীলৈকে আমাৰ পৰা ফোন আহি আছে যে আপোনালোকে ইমান ধুনীয়া পেণ্ডেল নিৰ্মাণ কৰিছে, তো আমাক একদম চাব মন আছে। তো বহুত মানুহ গুৱাহাটী